যোৱা পৰহি ৰাতি বা সন্ধিয়া সময়ত যি ঘটনা ঘটিলে এই ঘটনা অত্যন্ত দুখ লগা আৰু মই পুলিচ প্ৰশাসনক এই ক্ষেত্ৰত ধন্যবাদ জ্ঞাপন কৰিম যে যোৱা কালি দুপৰীয়াৰ পিছত পিছবেলা এই ঘটনা গম পোৱাৰ লগে লগে বা অভিযোগকাৰীয়ে অভিযোগ দিয়াৰ লগে লগে 24 ঘণ্টা নহওঁতে 5 জন মানে আটক কৰাটো পুলিচ প্ৰশাসনৰ এক সফলতা। কিন্তু ঘটনাটো অত্যন্ত দুখদায়ক আৰু আজি মই সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে ইয়ালৈ আহিলোঁ। এই অঞ্চলৰ সকলো জাতীয় সংগঠন স্থানীয় সংগঠন সকলোৰে লগত আলাপ আলোচনা কৰিলোঁ, তেখেতসকলৰ মনৰ কথাখিনিও জানি ললোঁ আৰু তাৰ লগে লগে আৰক্ষী প্ৰশাসন জিলা প্ৰশাসন বা ইয়াৰ লগত জড়িত সংশ্লিষ্ট সকলোলৈকে নিৰ্দেশনা দিছোঁ যাতে অত্যন্ত দায়বদ্ধতাৰে সকলোৱে কামখিনি কৰে, যেনেকৈ আটক কৰিলে তাৰ পিছৰ যিখিনি প্ৰচেছ আমাৰ ফালৰ পৰা কৰিব লাগিব আৰু তাৰ লগে লগে আমাৰ ভগ্নীগৰাকীৰ ক'তো তেওঁৰ আইডেণ্টিটি ডিছক্লোজ নোহোৱাকৈ কোনো অসুবিধা নোহোৱাকৈ তেওঁলোকৰ পৰিয়ালটোৰো কোনো অসুবিধা নোহোৱাকৈ আমি যিমানখিনি সহায় সহযোগিতা আগবঢ়াব পাৰোঁ সেইখিনি কৰিম। মহিলাগৰাকী মানে স্বাস্থ্যৰ উন্নতিৰ কাৰণে বা স্বাস্থ্যৰ সা সুবিধা হ'ব পৰাকৈ তেওঁক যিমানখিনি কাউন্সিলিঙৰ পৰা সুস্বাস্থ্যৰ কাৰণে যি ব্যৱস্থা কৰিব লাগে চৰকাৰৰ ফালৰ পৰা ভগ্নীগৰাকীৰ সকলো দায়িত্ব চৰকাৰে কৰিব আৰু তাৰ লগে লগে আমাৰ ৰাইজৰ যিটো আগ্ৰহ যে ফাষ্ট ট্ৰেক কোৰ্টৰ জৰিয়তে ইয়াক অত্যন্ত সোনকালে নিষ্পত্তি হ'ব লাগে যাতে দোষীয়ে শাস্তি পায়। অভিযোগকাৰীয়ে যিধৰণে 5 জন ব্যক্তিৰ কথা কৈছিল আৰু ধৰাৰ পিছত তেওঁলোকৰো মাজৰ পৰা যিখিনি কথা জনা হৈছে যে 5 জনতকৈ আৰু বেলেগ মানুহ নাছিল, গতিকে 5 জনেই আছিল, গোটেইকেইজনেই ধৰা পৰিছে আৰু তেওঁলোকে মোটামুটিকৈ স্বীকাৰো কৰিছে আৰু অভিযোগকাৰীয়ে আইডেণ্টিফাইও কৰি দিছে। গতিকে মই ভাবোঁ যে পুলিচ প্ৰশাসনে কৰিবলগা ব্যৱস্থাটো ইতিমধ্যে কৰিছে, তাৰপিছত আইনগতভাৱে যি ব্যৱস্থা হ'ব সেইখিনি আমি আইনৰ মাজলৈ যাব লাগিব আৰু আইনৰ মাজলৈ যাবৰ কাৰণে পুলিচৰ বা প্ৰশাসনৰ যি কাম থাকিব সেইখিনি সুন্দৰভাৱে কৰি লৈ যাব। ছাৰ, ইয়াৰ আগতো ইয়াৰে এজন অভিযুক্ত বাৰে বাৰে তেওঁ জেল খাই লোকাপত থাকে, তাৰপিছত আইনৰ সময়ৰে ওলাই আহে, চাওক এই ক্ষেত্ৰত কি ক'ব? এই কথাটো এনেকুৱা যে এই অঞ্চলত কিছু এনেকুৱা অসামাজিক অঞ্চল বা এনেকুৱা ধৰণৰ অসামাজিক ঘটনা কৰা কিছু অঞ্চল আইডেণ্টিফাইও কৰা হৈছে আৰু আজি ৰাইজে এইটো আগ্ৰহ প্ৰকাশ কৰিছে যে তেনেকুৱা চৰকাৰী মাটিতো তেনেকুৱা মানুহ আছে বুলিও আইডেণ্টিফাই কৰিছে। এই কথাবিলাকো আমি অত্যন্ত গুৰুত্ব সহকাৰে চাম। এই অঞ্চলটোত বিভিন্ন সময়ত যিটো ভাঙৰ সৰবৰাহ বা ভাং যিধৰণে আমি জব্দ কৰিছোঁ পুলিচ প্ৰশাসনে, তাৰ পৰা বুজা যায় যে এইবিলাকৰ লগত এনেকুৱা ধৰণৰো এটা অসামাজিক পৰিৱেশ এটা আছে আৰু সেইকাৰণে আমি অত্যন্ত কঠোৰভাৱে আজি জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষক ইয়াত আছে।